মাননীয় মন্ত্রী অশোক সিংহলদেবর সোলারত পথারত পানি দিয়া আসনি। আচরিত কথাটো হল পানির স্পীডটো আপুনি দেখিছে, এইটো স্পীডত যদি পানি ওলায় এবিঘা মাটি মোটামুটি একমাস সময় লাগে। তেখেতসকলে কৈছে যে 15 বিঘা মাটি এই আসনি দ্বারা পানি দিব পারি। আচরিত কথাটো হল 15 বিঘা মাটি যদি পানি দিব পারে তেতিয়া আপোনাৰ হব আপুনি মোটামুটি 15 মাহ রাখিব লাগিব। এডৰা মাটি পানি দিওঁতে এইটো স্পীডত গোটেই দিনটোত এডৰা মাটি পানি ভালকে দিব নোৱাৰে। কৃষকে কঠিয়া পেলাই কঠিয়া সিঁচি ধান লগাওঁগৈ মানে মোটামুটি ধৰক আপোনাৰ 15-20 দিন লাগে। এডৰা মাটিয়ে যদি দিব নোৱাৰে তেতিয়াহ'লে 15 বিঘা মাটি এই আঁচনিখনে কৃষকক কেনেকৈ পানীৰ সুবিধা কৰি দিব মই নকওঁ। আজি মই নিজে আহি দেখিছোঁ এই আঁচনিখন, অসমৰ ৰাইজে ক'ব যে এই আঁচনিখনত মোটামুটি 6 লাখ টকা খৰচা কৰা হয়। 6 লাখ টকা খৰচা কৰি এই 2 ইঞ্চি পাইপৰে মানুহৰ ঘৰত পানী খোৱাৰ দৰে এই পানী ওলায়। গতিকে এই পানীৰে অসমৰ ৰাইজক কৃষকক উন্নতি কৰিম বুলি কোৱা মাননীয় অশোক সিংহলদেৱক আমি অনুৰোধ কৰিছোঁ, আপুনি আঁচনিবোৰ এবাৰ চাওক, এই আঁচনিৰে অসমৰ কৃষকক কেনেকৈ সুবিধা কৰিব আৰু কেনেকৈ নকৰিব। কাৰণ আপুনি অফিচত বহিয়ে আঁচনি তৈয়াৰ কৰিলে নহ'ব, প্ৰেক্টিকেলি আপুনি ফিল্ডত আহক, এইখন আঁচনিৰ দ্বাৰা এই এটোপাল এটোপাল পানী ওলাই পেলাই অসমৰ কৃষকক কেনেকৈ আপোনাৰ কৃষকক উন্নতি কৰিব, কেনেকৈ কৃষকে এই পানীৰে খেতি কৰিব মই নকওঁ। মাননীয় মন্ত্ৰী মহোদয় লগতে অভিযন্তাসকল আহি পেলাই এই ছোলাৰ আঁচনিখিনি চাবলৈ মই অনুৰোধ কৰিছোঁ। কেনেকৈ পানী কেনেকৈ ওলায় পানী? পানী অকণ অকণ ওলায়। 15 বিঘা মাটি পাৰিব এমাহত? এক মাহতো নোৱাৰে। তাৰমানে এক মাহতো 15 বিঘা মাটি দি পানী যোগান দিব নোৱাৰে? নোৱাৰে। পানী এইটোৱে স্পীড নেকি? এতিয়া আপোনাৰ কেইডোৰা মাটিতে পানী হোৱা নাই? তিনডোৰা মাটিয়ে হোৱা নাই। তিনডোৰা মাটিকে পানী দিব পৰা নাই? একেবাৰে নোৱাৰে ন ইয়াৰপৰা, এইটো কোনো কাম নাই। অসমত মাননীয় মন্ত্ৰী অশোক সিংহলৰ নেতৃত্বত অসমৰ কৃষকৰ ৰাজ্যক সুবিধাৰ কাৰণে পথাৰত ছোলাৰ আৰু ইলেক্ট্ৰিকৰ পানী যোগানেৰে কৃষি পথাৰত পানী যোগান ধৰা এখন আঁচনি আছে। আঁচনিখনৰ নাম আছিলে প্ৰধানমন্ত্ৰী কৃষি সঞ্চয় যোজনা। আচৰিত কথাটো হ'ল এই আঁচনিখনত যিখন ছোলাৰ আঁচনি আছিল তাত 6,06,000 টকাকৈ ধাৰ্য কৰা হৈছিল আৰু যিখন ইলেক্ট্ৰিকৰ আছিল তাত 4,27,200 টকাকৈ ধাৰ্য কৰা হৈছিল। আঁচনি অনুসৰি ছোলাৰখনত 41টা আইটেম আছিল। তাত আছিল এটা পাৱাৰ হাউচ, অৰ্থাৎ দৰ্জা খিৰিকি ৰদ চিমেণ্ট শিল বালিৰে এটা ঘৰ বনাব লাগে। তাৰপিছত 6,06,000 টকা তাত মুকলি কৰি দিয়া হ'ব আৰু কৃষি পথাৰত পানী যোগান ধৰা হ'ব। দেখা পোৱা গ'ল অসমৰ প্ৰত্যেকখন জিলাত প্ৰায় 15-16 কোটিকৈ জিলা অনুসৰি মুকলি কৰি দিয়াৰ পিছতো কোনো এখন জিলাত এটাও পাম্প হাউচ, অৰ্থাৎ এটাও মানুহ থাকিব পৰা ঘৰ কোনো বনাই নিদিলে। যেতিয়া গোটেই অসমত ঘৰটো বনাই দি দিলে 2023 বৰ্ষত মই গোটেই অসমতে আকৌ তথ্য জনা অধিকাৰ আইনৰ আধাৰত তথ্য সংগ্ৰহ কৰিলোঁ। তেওঁলোকে ক'লে যে কিছু ক্ষেত্ৰত এষ্টিমেটটো বদলি কৰা হৈছে, 4,00,000 টকালৈ পৰিৱৰ্তন কৰা হৈছে। যেতিয়া 4,00,000 টকালৈ পৰিৱৰ্তন কৰা হৈছে, পুনৰ মই 2024 বৰ্ষত জানুৱাৰী ফেব্ৰুৱাৰীত যেতিয়া তথ্য সংগ্ৰহ কৰিলোঁ যে অসমৰ প্ৰত্যেকখন জিলাত ঠিকাদাৰক কি পদ্ধতিত কেনেকৈ ধনটো মুকলি কৰি দিয়া হ'ল, আৰু মই এইটো প্ৰশ্ন কৰিলোঁ যে 2020 বৰ্ষত যিটো এষ্টিমেট আছিল 41টা আইটেমৰে যিটো ঘৰ নিৰ্মাণ কৰি পেলাই ধন 6,06,000 টকাকৈ মুকলি কৰি দিব লগা হৈছিল, সেইটো দিলে নে নাই? আচৰিত কথাটো হ'ল 2024 বৰ্ষত প্ৰত্যেকজন ঠিকাদাৰক ধন যেতিয়া মুকলি কৰি দিলে 6,06,000 টকাকৈ মুকলি কৰি দিলে। মই এটা কেৱল উদাহৰণ দিছোঁ, এই অনুপম নিৰ্মাণ বুলি এটা ঠিকাদাৰ প্ৰতিষ্ঠান আছিল আপোনাৰ বিশ্বনাথ চাৰিআলিত, তেওঁলোকে কৰিছিলে ইলেক্ট্ৰিকৰ কাম 198 আৰু ছোলাৰ আছিল 171। ই কেৱল এটা মই উদাহৰণে দিছোঁ। সেই জিলাখনত 15-17 লাখ টকাৰ মানে আঁচনিত তেওঁলোকে কাম কৰিছিল, কিন্তু দেখা পোৱা গ'ল 171 ছোলাৰ যিখন আঁচনি বিশ্বনাথ চাৰিআলিত কৰি থৈ গ'ল তাত কিন্তু ক'তো এটাও ঘৰ আপুনি দেখা পোৱা নাযায়। যদি ঘৰটো নবনালে ধনটো মুকলি কমকৈ দিয়া হৈছিলে, 4,00,000 টকাকৈ দিছোঁ বুলি কৈছিলে, তেতিয়াহ'লে 6,06,000 টকাকৈ কিয় মুকলি কৰি দিয়া হ'ল? চেক পৰ্যন্ত মোৰ তাত তথ্য সহকাৰে আহিল। এতিয়া এই কথাটোৱে প্ৰমাণ কৰিছে আচলতে এচি ৰুমত বহি অভিযন্তা বা বুলি মন্ত্ৰী বিষয়াই ভুৱা এষ্টিমেট তৈয়াৰ কৰি পেলাই অসমৰ ৰাইজক আভুৱা কৰাই দুৰ্নীতি কৰিছে যে এই তথ্যটো কিন্তু প্ৰমাণ হৈছে। গতিকে এই চেগতে মই আজি যিহেতু কেবিনেট বৈঠক লখিমপুৰত আছে, মাননীয় মুখ্যমন্ত্ৰীদেৱক আমি অনুৰোধ কৰিছোঁ অনতিপলমে লখিমপুৰৰ কেবিনেটত এই কথাটো আলোচনা হ'ব লাগে যে প্ৰধানমন্ত্ৰী কৃষি সঞ্চয় যোজনাৰ অধীনত জলসিঞ্চন বিভাগত প্ৰত্যেকটো আঁচনি অনুসৰি যিটো পাৱাৰ হাউচ বনাব দিছিল নবনোৱাকৈ টকাটো কোনে খালে কোনে ল'লে, এই গোটেই বস্তুটো যদি তদন্ত কৰা যায় নিশ্চয় আপোনালোকে গম পাব অসমত কোটি টকা এচি ৰুমত বহি অসমৰ কৃষকৰ নামত লুণ্ঠন কৰি আছে। গতিকে অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰীদেৱক এই আঁচনিখনৰ ওপৰত তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।